মৰমা ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকক বৈদ্যুতিক আধান আৰু ক্ষেত্ৰ ইলেক্ট্ৰিক চাৰ্জেছ এণ্ড ফিল্ড এই চেপ্টাৰটো মই বুজাই দিবলৈ চেষ্টা কৰিম ঠিক আছে এতিয়া আমি প্ৰথমতে এই চেপ্তাৰটোৰ নামতে আছে কি বৈদ্যুতিক আধান ত' সেইকাৰণে আমি ইলেক্ট্ৰিক চাৰ্জৰ বিষয়েটো আমি প্ৰথমতে অলপ জানি ল'বই লাগিব তেতিয়াহে আমি চেপ্তাৰটো ভালদৰে বুজি পাম এতিয়া আমাৰ প্ৰশ্নটো হ'ব বৈদ্যুতিক আধান ইলেক্ট্ৰিক চাৰ্জ মানে কি চোৱা উপ পাৰমাণৱিক কণাৰ এক মৌলিক আৰু অন্তৰ্নিহিত ধৰ্মকে আমি বৈদ্যুতিক আধান বুলি কওঁ উপ পাৰমাণৱিক কণা কণবিলাক যিবিলাক যেনে ইলেক্ট্ৰন প্ৰটন এইবিলাক হ'ব উপ পাৰমাণৱিক কণা তো এইবিলাক উপ পাৰমাণৱিক কণাৰ এক মৌলিক আৰু অন্তৰ্নিহিত ধৰ্মকে আমি বৈদ্যুতিক আধান বুলি কওঁ ঠিক আছে বা এনেকৈ ক'ব পাৰা ই বৈদ্যুতিক আধান হ'ল পদাৰ্থৰ এক মৌলিক আৰু সহজাত ধৰ্ম বুলি ক'ব পৰা ত' ইলেক্ট্ৰিক চাৰ্ছ ইজ এন ইনট্ৰেনছিক প্ৰপাৰ্টি অফ পাৰ্টিকলছ লাইক ইলেক্ট্ৰনছ এণ্ড প্ৰটনছ মানে চাব এটমিক পাৰ্টিকল বুলি কয় ত' নিউটনৰ কিন্তু কোনো চাৰ্ছ নাথাকে সেইটো তোমালোকে মনত ৰাখিবা ত' ইয়াতে মই কাক বোলে অলপমান ব্যাখ্যা কৰিছোঁ তোমালোকে বেলেগকৈও লিখিব পাৰা কোনো কথা নাই ঠিক আছে তো ইয়াতে ইলেক্ট্ৰন পটনৰ কথা অলপ কৈ দিলোঁ এতিয়া চোৱা বৈদ্যুতিক আধান দুই প্ৰকাৰৰ আছে ধনাত্মক আধান আৰু ঋণাত্মক আধান হাঁ তো এতিয়া ইয়াতে মই কিছুমান লিখি দিছোঁ যে দুটা একে ধৰণৰ আধানৰ মাজত সদায় বিকৰ্ষণ হয় তাৰমানে প্লাছ আৰু প্লাছৰ মাজত সদায় বিকৰ্ষণ হয় মাইনাছ আৰু মাইনাছৰ মাজত বিকৰ্ষণ হয় প্লাছ আৰু মাইনাছৰ মাজত আকৰ্ষণ হয় সেইখিনি তোমালোকে মনত ৰাখিবা যে দুটা আধানৰ মাজত কেতিয়া আকৰ্ষণ হ'ব বা কেতিয়া বিকৰ্ষণ হ'ব সেইটো মই তোমালোকক কৈ দিলোঁ তাৰপিছত আধানৰ এছ আই একক হ'ব কুলম ইয়াক চিৰে বুজোৱা হয় এইটো তোমালোকে পইণ্ট মনত ৰাখিবা এটা ইলেক্ট্ৰনৰ আধান মানে এটা ইলেক্ট্ৰনত কিমান আধান থাকে সেইটো তোমালোকে জনাটো বহুত জৰুৰী মা মাইনাছ ওৱান পইণ্ট ছিক্স জিৰ' টু ইন্টু টেনৰ মাইনাছ নাইণ্টিন কুলম আৰু প্ৰটনৰ আধানো সিমানেই হয় কিন্তু আধা চাৰ্জটো তাৰমানে বেলেগ হ'ব ইয়াতে প্লাছ ওৱান পইণ্ট ছিক্স জিৰ' টু ইনটু টেনৰ মাইনাছ নাইনটিন কুলম ঠিক আছে ইলেকট্ৰন এটাৰ আধানক আধানৰ মৌলিক গোট হিচাপে লোৱা হয় ইয়াক ইলেক্ট্ৰনিক লাগিব দেই ইয়াত ইলেক্ট্ৰনিক আধান ইলেক্ট্ৰনিক চাৰ্জ বোলে ইয়াৰ মান ই ইকুৱেল টু ওৱান পইণ্ট ছিক্স জিৰ' টু ইন্টু টেন টেনৰ মাইনাছ নাইনটিন কুলম প্ৰটনৰ আধান ইয়াৰ সমান হয় কিন্তু ধনাত্মক হয় তো এইখিনি এতিয়া মই এটা ফৰ্মুলা দিছোঁ কিউ ইকুৱেল টু এন ই কিউ মানে হ'ব মুঠ বৈদ্যুতিক আধান ট'টেল ইলেক্ট্ৰিক চাৰ্জ বুলি কয় ঠিক আছে এন মানে হ'ব ইলেক্ট্ৰন বা প্ৰটনৰ সংখ্যা ঠিক আছে নাম্বাৰ অফ ইলেক্ট্ৰনছ এণ্ড প্ৰটনছ বুলি কয় আৰু ই মানে হ'ব এলিমেণ্টাৰী চাৰ্জ হা আধানৰ মৌলিক এককৰ মান আৰু এইটো ইয়াক ইলেক্ট্ৰনিক চাৰ্জ বুলি ধৰি লৈ এইখিনি বুলি তোমালোকে মনত ৰাখিবা ঠিক আছে মই ইয়াতে দি দিছোঁ ই টো হ'ল ইটো হ'ল দৰাচলতে সেই পৰিমাণৰ আধান যিটোক এটা ইলেক্ট্ৰন বা এটা প্ৰটনে ভ্ৰহণ কৰে ঠিক আছে তো ই মানে কি বুজাই দিলোঁ এনৰ মান এটা অখণ্ড সংখ্যা হ'ব লাগিব যেনে ওৱান টু থ্ৰী এনেকুৱা হ'ব পাৰিব ধনাত্মক বা ঋণাত্মক যিকোনো হ'ব পাৰে মাত্ৰ এটা অখণ্ড সংখ্যা হ'ব লাগিব ঠিক আছে এতিয়া এনৰ মানটো কিমান হ'ব নোৱাৰে যেনে ওৱান পইণ্ট ওৱান পইণ্ট ফাইভ হৈ গ'ল ওৱান পইণ্ট টু এনেকুৱা টাইপৰ হ'ব নোৱাৰে চ' আধাৰৰ মৌলিক এককৰ মান ইটোৰ মানটো অলপ আগতে তোমালোকক দিয়ে লৈছোঁ এইখিনি বঢ়িয়াকৈ নোটছ বনাই দিছোঁ এইখিনি সহজ বস্তু তোমালোকে আগতেও পঢ়িছিলা ক্লাছ নাইনত তাৰপিছত এতিয়া তোমালোকে চোৱা আমি অংক কৰিম কেলকুলেট দ্য নাম্বাৰ অফ ইলেক্ট্ৰনছ কনষ্টিটিউটিং ওৱান কুলম অফ চাৰ্জ মানে এক কুলম আধান হ'বলৈ প্ৰয়োজন হোৱা ইলেক্ট্ৰনৰ সংখ্যা আমাক গণনা কৰিব দিছে ঠিক আছে এতিয়া নাম্বাৰ অফ ইলেক্ট্ৰনছ ইয়াক এনেৰে বুজায় ত' কিমান আমাক উলিয়াব দিছে তো আমাক দিয়া আছে কিউ কিউ কিমান কুলম ল'ব দিছে ওৱান কুলম ঠিক আছে আৰু চাৰ্জ অন ওৱান ইলেক্ট্ৰন এটা ইলেক্ট্ৰনত থকা আধানৰ পৰিমাণ এইখিনি হয় ত' তোমালোকে মনত ৰাখিবা এতিয়া এটা ইলেক্ট্ৰনৰ এইখিনি হ'ব আধান এতিয়া কিউ ইকুৱেল টু এন ই ত' ইয়াৰ পৰা এন ইকুৱেল টু কিউ বাই ই ত' কিউ ইমান ওৱান কুলম ইমান বহুৱাই দিয়া দিলে তোমালোকৰ ইমান নাপাবা তাৰমানে ইয়াৰ পৰা আমি কি বুজি পালোঁ এক কুলম আধানত প্ৰায় ইমান এটা ইলেক্ট্ৰন থাকে মনত ৰাখিবা ত' সেইটো তোমালোকে মনত ৰাখিবা এইখিনি মই অংকত কৰি দিলোঁ তাৰপিছত নেক্সট তোমালোকে চোৱা কেনে এ বডি হেভ এ চাৰ্জ অফ ইমান কুলম কোনো এটা বস্তুৰ আধান ইমাননুকুলম হ'ব পাৰেনে কাৰণ দৰ্শাব দিছে এতিয়া আধান দিয়াই আছে আমাক প্ৰশ্নটোত ঠিক আছে আৰু এলিমেণ্টাৰী চাৰ্ছ মানে যিটো পাৰ্ট আধানৰ মৌলিক যিটো এককৰ মান যিটো আছে সেইটো আমি জানো ওৱান পইণ্ট ছিক্স জিৰ' টু ইনটু টেন মানে নাইণ্টিন কুলম এনটোৰ মান ইয়াতে আমি উলিয়াব লাগিব কিউ পেল টু এন ই এনৰ মানটো আমি উলিয়ালে তো কিমান পাবা তোমালোকে চোৱা ওৱান পইণ্ট ওৱান টু পাবা ঠিক আছে এতিয়া চোৱা মনত ৰাখিবা যিহেতু এন এটা অখণ্ড সংখ্যা নহয় ইয়াতে এনৰ মানটো ওৱান টু থ্ৰী এনেকুৱা মান গোটা গোটা মান ওলোৱা নাই তো সেইকাৰণে ইয়াত অখণ্ড সংখ্যা নহয় সেইবাবে কোনো এটা বস্তুৰ আধান ইমান কুলম হ'ব নোৱাৰে মনত ৰাখিবা ছিন্স এন ইজ চিন্স চিন্স এন ইকুৱেল টু দিছ ইজ নট এন ইণ্টিজাৰ এ বডি কেন নট হেভ দিছ চাৰ্ছ তো এতিয়া আমি কি বুজি পালোঁ যে এনৰ মানটো যদি এটা অখণ্ড সংখ্যা ওলায় তেতিয়াহে তোমালোকৰ কি হ'ব পাৰিব সিমানখিনি আধান ইয়াতে থাকিব পাৰিলেহেঁতেন কিন্তু যিহেতু এনৰ মান এটা খণ্ড সংখ্যা ওলোৱা নাই তো সেইবাবে ইয়াত ইমানখিনি আধান থাকিব নোৱাৰে তো এইখিনি মই এনে জাষ্ট কৈ দিলোঁ কিবা ভুল হ'লে তোমালোকে কমেণ্ট কৰি জনাবা আৰু বাকী মই চেষ্টা কৰিম আৰু তোমালোকক সহজকৈ দিব দিবৰ কাৰণে তো কিমানখিনি পাৰোঁ বাৰু চেষ্টা কৰিম তো তোমালোকে কমেণ্ট কৰিবা যদি লাষ্টলৈকে ভিডিঅ'টো চাইছা তেতিয়াহ'লে কমেণ্ট কৰি কেনে জনাবা তোমালোকে কেনেকুৱা পালা ঠিক আছে বাৰু